দিনটোৰ আৰম্ভণিতে মই এইখিনি চাহুটি আৰম্ভ কৰিলোঁ। আজি মানে লক্ষী পূজাটো আমাৰ ঘৰত কোনো ভাত নাখায়, চ' আমি এইখিনি সৈতে আৰম্ভ কৰিলোঁ। অলপ পাছত দাদাই এইখিনি বস্তু আনি পেলাই দিলে, ইয়াত আছে বুন্দিয়া আৰু এয়া ভুজিয়া, আৰু লগতে এইটো মই মা লক্ষী ফটোখন এনেকৈ চফা কৰি মেলি থ'লোঁ। লক্ষী পূজাৰ আমাৰ ঘৰত এটা পৰম্পৰা আছে, আমি পথাৰলৈ গৈ এনেকৈ দুচিৰিমান ধান ছিঙি পেলাই মা লক্ষীৰ আগত এনেকৈ আগবঢ়াই দিওঁ। মানে মোৰ লগত টিকু আছে, টিকু ধান ছিঙাত ব্যস্ত হ'ল, টিকু দুচিৰিমান ধান ছিঙিলে আৰু এই পথাৰ পৰিৱেশ। আহোঁতে আমি বৰমায়ে গৰু বান্ধি আছে আৰু ঘৰ আহি পাওঁতে দেখিলোঁ গোটেইখন চাৰিওফালে ধোঁৱা ধোঁৱা হৈ আছে। ঘৰলৈ সোমাই আহোঁতে মোৰ হাতত থকা ধানখিনি মানে লক্ষীক পূজা কৰি পেলাই আইতাই ভিতৰলৈ আদৰি নিলে। আৰু এয়া আমাৰ সন্ধিয়া গাঁওখনৰ পৰিৱেশ, কি ধুনীয়া লাগিছে। সকলোৰে ঘৰে ঘৰে চাকি জ্বলাই আছে, আমাৰ ঘৰৰ তুলসী তলত এইজোপা চাকি, আৰু ভিতৰলৈ আমি সোমাই গৈ দেখিলোঁ প্ৰসাদৰ যোগাৰ কৰিছে। প্ৰসাদত বেছি নাই, বুট আৰু এইখিনি। মই ভাবিলোঁ ময়ো অকণ সহায় কৰি দিওঁ বুলি গোটেইখিনি বস্তু লৈ আহিলোঁ। ইফালে ইয়াত বুনিয়া, এপিনে বুট, আৰু এইফালে এটা কল লৈ পেলাই মই খাব আৰম্ভ কৰিলোঁ। এইবাৰ মানে অলপ সৰুকৈ পাতিছে আমাৰ পূজা, এনেই আমাৰ পূজা ডাঙৰকৈ পাতে। সেয়া মা লক্ষীক গোটেইখিনি অৰ্পণ কৰিলোঁ। অৱশেষত আমি এই খীৰখিনি খাই পেলাই আমাৰ পূজা সামৰণি মাৰিলোঁ। মোৰ যে পায়স খাই বহুত ভাল লাগে, আপোনালোকৰ ভাল লাগে নে?